मेरी हर मन मानी बस तुम तक, बातें बच कहानी बस तुम तक, मेरी नजर दीवानी बस तुम तक। গাইজ ওয়েলকাম ব্যাক টু মাই চ্যানেল লাভ ইজ লাইফ। আমার ভিডিওলে আপনাদের সকলকে স্বাগতম জানাইছো। আর আজি ভিডিওটি পুরা মানে একবারে গই থাকার পর আরম্ভ করেছো। আর এটা আমি গাইছো নাহরতি থানলে, যখন ইউটিউবের পর বেশি দিন নয়। আর এটা আমি গই গই নাহরতি থানের উচর পায় গই গলোকে, মেসেজও নাই বলক আপনাদের পিছরখিনি দেখাই থাকবো আর তাত কথা পাতি থাকি। এফালে কোনে যায়, এফালে ঘাটলে যায়, এফালে ঘাট বেশি দূর নহয়, পত্রখন সাজিছিলে শ্রী শ্রী অনিরুদ্ধ দেবে। আর তেখেতে ইয়াতে পুরা চারিওফালে নাহর গছ ৰুই দিছে। এখন প্রথম গেট, এটা আমি প্রথম গেটৰ চাৰিওফালে স্কুটি রাখা হয়, কারণ বান্দর আছে যে বান্দরে স্কুটিখন সিটটো খহিয়াই পেলাব। লোকেল মানুহখিনিয়ে কোৱা মতে মানে ইয়াতে আগতে অনিৰুদ্ধদেৱে 500মান গছপুলি ৰুইছিলে নাহৰ, আৰু বৰ্তমান ইয়াৰ পৰা এইখিনি মানে নিজৰ বংশবৃদ্ধি কৰি কৰি প্ৰায় 5000মান হৈ গ'লগৈ চাৰিওফালে। আৰু এইখিনিয়ে কি কৰে বৰ্তমান সময়ত পূৰা বান্দৰ, ইয়াতে বহুত বেছি বান্দৰ আছে, সেই বান্দৰখিনিক মানে থাকিবৰ কাৰণে এটা জেগা দিয়ে। আৰু লগতে কি হয়, ইয়াতে বহুত ৰেইন ফৰেষ্টৰ কাম কৰে এই জংঘলখিনি, বহুত বেছি জংঘল আছে, যিখিনি নেকি মই আপোনালোকক পিছত দেখাই থাকিম। ভিতৰলৈ আমি সোমাই গ'লে জংঘলখিনি দেখাই থাকিম, ব'লক যাওঁ। তাৰ আগতে বান্দৰখিনি চাই ৰাখোঁ। চাওক ইমান ধুনীয়াকৈ সৰু পোৱালিটো কিটো উকনি চাই আছে ন। আৰু এয়া হৈছে মেইন গেটখন, পূৰা চাৰিওফালে গছে গছ, ইমান ধুনীয়ালৈকে পৰিৱেশটোত আহি পিনি। আৰু এতিয়া আমি গেটখনৰ ভিতৰেদি ভিতৰলৈ সোমাই যাওঁচোন। আৰু চাৰিওফালটো এনেকুৱা লাগিছে যে আমি পূৰা একদম সেউজীয়া প্ৰাকৃতিক পৰিৱেশ এটা মাজলৈ গৈ আছোঁ এনেকুৱা লাগিছে দেই। ইমান ধুনীয়া জেগা, ওচৰতে হয় আমাৰ, কিন্তু মাজলৈকে আহিব না, আজি ফাৰ্ষ্ট টাইম আহিছোঁ, সেইটো কাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ। আৰু আপোনালোকে চাই কেনেকুৱা পাইছে সেইটো মোক কমেণ্ট কৰি জনাব দেই। এয়া আমি অলপ দূৰ আহিলোঁ, আহিয়ে ইয়াতে কেইবাখনো গেট আছে, কেইবাখনো গেট, আমি দুখনে তিনিখন গেট পাৰ হৈ আহিলোঁ। তাৰপিছত এতিয়া আমি প্ৰথমতে পাইছোঁ এভাগ নামঘৰ। যেতিয়া মানে কি হয় বহুত বেছি মানুহ হয় ন, ইয়াতে ফাগুনমহীয়া বহুত বেছি মানুহ হয়, তেতিয়া কি হয় এই এনেকুৱা প্ৰত্যেকটো নামঘৰতে এনেকুৱা মানুহ মানে শৰাই দিয়ে আৰু। আৰু ইয়াৰ ৰাইট ছাইডে ৰাস্তাটো মানে ৰাইট ছাইডে আছে এটা ডাঙৰ পুখুৰী, এইটো চাওকচোন বহুত ডাঙৰ পুখুৰী। আৰু আমাৰ কি সৌভাগ্য ন, ইয়াতে কাছ ইমান ওলাই নাথাকে, আজি চাওকচোন এই ইমান ধুনীয়াকৈ কাছটো ওলাই আছে, মানে বহুত মাছ আছে দেই ইয়াতে। এতিয়া আমি আৰু ইফালে দুভাগ নামঘৰ আছে, ইফালে যাওঁ বোলো। ৰ'ব ৰ'ব, যোৱাৰ আগতে বান্দৰকেইটা চাই লওকচোন কি ধুনীয়াকৈ খাই আছে বিস্কুট। পলিথিনটোত বিস্কুট এজন মানুহে দি দিলে, মানে পলিথিনটোত বান্ধি পিনি কি ধুনীয়াকৈ একদম ফালিছিল উলিয়া বিস্কুট খাই আছে। খোৱা খোৱা
মুছিলো সে অ মুছিলা খাইছে তো তুই কি বন ঢুকা হয় না এই এ বলি এই হ্যালো হাই ই ডাঙ হয় না না ই মেইন লিডার সপোজ আমি ইয়াতে এতিয়া এনেই ৰখি আছোঁ আৰু কি চাইছোঁ জানেনে বান্দৰখিনি কিন্তু আগতে যিমান বান্দৰ আছিলে ন এতিয়া বহুত কমি গ'ল গছ গছনিবোৰ মৰি গ'ল আৰু তাতে লকডাউন হ'ল যে ইমান খাবলৈ ব'বলৈ নাপালে সেইটো কাৰণে মানে বেলেগ বেলেগ জেগালৈ গ'ল বা কিছুমান মৰিলে ৰ'ব ৰ'ব চাওক যেন বান্দৰ এটা কি কৈছে মই মাতো ৰ'ব দেই হাই হাই মই ভিডিঅ' কৰি থকা সেই বান্দৰটোৱে মোৰ ফোনটো থপিয়াই ল'ব লৈছিলে যেনে তেনে বাচি আহিছোঁ আৰু এতিয়া আমি বন্তি জ্বলাব গৈছোঁ প্ৰথম নামঘৰ ভাগত সোমাই লওক তাৰপিছত ইভাগলৈ যাম বলক তাতে দুভাগ নামঘৰ দেখিছে ন এইভাগত আমি এতিয়া সোমাই পিনি অলৰেডি জ্বলাই থৈ আহিলোঁ আৰু আমি এতিয়া ইভাগত জ্বলাই লওঁগৈ ইয়াতে চাওক পুৰা গ্ৰিলখিনি একদম মানে দৰ্জাখন একেৰাহে মাৰিয়ে থৈ দিয়ে নহয় বান্দৰখিনি সোমাই পিনি কি কি বস্তুবোৰ লৈ লৈ যায় প্ৰসাদ যদি থৈ দিয়ে প্ৰসাদো লৈ যায় আৰু অলৰেডি এই গ্ৰিলবিলাকৰ মাজেদিয়ে ফাঁকে ফাঁকে বান্দৰখিনি সোমাই যায় এতিয়া এজন সোমাই পিনি এইফালে পুৰা বস্তা হুঁচৰি আছে চাব দিয়ে আপোনালোকে আৰু আমি বন্তি জ্বলাই লওঁ আৰু বন্তি জ্বলাই মেলি এতিয়া বাহিৰলৈ ওলাই আহিলোঁ এই ঘৰকেইটা যে দেখিছে ন ইয়াতে মানে যেতিয়া দূৰণিৰ পৰা মানুহ আহে তেওঁলোকে নিজে নিজে ভাত বনাই মেলি ভোক আগবঢ়ায় এফালে কি আছে ধুনীয়াকে খাই আছে এটা চাউল বাচি বাচি অথনি মই এনেকৈ ভিডিঅ' কৰি থাকোঁতে টানি নব লৈছিলে ফোনটো ইয়াৰ ভিতৰত বান্দৰে ডিষ্টাৰ্ব নকৰে এইখিনি গোটেই মানুহ অঁ ইয়াত ইয়াৰ পৰা কণী চাই আছে আমি মন্দিৰৰ পৰা ঘৰলৈ যাব লৈছোঁ আমাৰ চবে ফটো চটো মাৰি আছে ইয়াত থান আৰু আমি ৰাস্তাত গৈ আছোঁ আমি কৈ থাকোগে বলক আপোনালোককো দেখাই দিব ভিডিঅ'টো চাই কেনেকুৱা পালে এনজয় কৰিলে নাই ক'ব বস্তু দেখাইছো আৰু তাতকে কি লাগে বাৰু এনেও অভিয়াছলি লাইক আৰু কমেন্ট আৰু চাবস্ক্রাইব পামেই ন চলক অ এজনী ক'ত সোমাইছেগে মন্দিৰ এই পুখুৰীৰ ওচৰত সোমাইছেগে ভিডিঅ' বনাবলে মন্দিৰ আছে এইফালে এইকেইটা মন্দিৰ বা এভাগ এভাগ আৰু আগত আগতো এভাগ আছে মন্দিৰ কেইবাভাগো আছে আৰু ইয়াৰ পুৰা একদম পুৰা গছ গছ আছে চাৰিওফালে একদম দীঘল এইফালেও আছে ইয়াৰ পৰা আহি আছে হেডকেইজনী আৰু গছ পৰিৱেশটো ইমান ধুনীয়া লাগিছে ব'লা একেবাৰে কোৱা হাই এতিয়া মানে আমাৰ আমি হাই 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 বাই বাই আহিলে এইকেইটা ঘৰতে থাকেহি ন হয় নে দুজনী মানুহ আহিলে এইকেইটা ঘৰতে ঐ আৱাজটো পুৰা ইকো হৈ সিংহ ইয়াত কিবা পাতে ন ৰাস চাহ পাতে আৰু এখন অনিৰুদ্ধ স্কুলখনৰ বেক চাইডটো অ আমাৰ চব অঁ চেণ্ডেল ইয়াত থৈ গৈছিলে বান্দৰে চব বস্তু নিয়ে চেণ্ডেলবোৰ লৈ নাযায় আকৌ আমাৰ আৰু এইটো কি কয় কাৰ্যালয় চ' এতিয়া গৈ থাকোঁ আমি চলক আহোঁতে যিহেতুকে মই ৰাস্তাটো নেদেখালোঁ সেইটো কাৰণে এতিয়া ৰাস্তাত দেখাই দিছোঁ আৰু এইটো হৈছে লাহলীয়াল চিয়ালি মানে ফ্ৰণ্টত যোনটো ৰাস্তা আহি আছে সন্মুখৰ পৰা সেইটো বিহপুৰীয়া পৰা হাতো সেইটো চিধা চিধা গ'লে আপোনালোকে কি কয় থান পাই যাব কন্দলি পুখুৰী লাহলীয়াল পোৱা আগৰ ৰাস্তা লেফ্ট চাইডৰ ৰাস্তাত যদি সোমাই দিব লাগে গোটেই ৰাস্তা চাইডত বগৰী বগৰী গোটেই বগৰী ৰাস্তা আৰু ৰাস্তা এফালে গোটেই পথাৰ আৰু এফালেও গোটেই পথাৰ আৰু আমি কয় ঘূৰি আছোঁ ঘূৰি আছোঁ আৰু এতিয়া কণল পুখুৰী পাই গ'লোহি আমি ৰাস্তাটো বহুত বেয়া দেই সেইটো কাৰণে সিহঁতে স্কুটিৰে সিহঁতে গৈছে এজনী কাৰ বাইকৰ চোলা পিন্ধিব লগা আছে পুৰা মাছ চাছ লগাই আহিছোঁ আমি খেলি খালে খাইছোঁ
বতাহটো মাৰে যে স্কুটি সেইটো কাৰণে আগলৈ যাবগৈ লাগিব নি পুৰা বোকা ৰাস্তা সেইটো কাৰণে সিহঁতে স্কুটিখনলৈ আগলৈ গুচি গ'ল আৰু আমি খোজকাঢ়ি আহিছোঁ ঐ ইয়াত বহুত ধুনীয়া ধুনীয়া ঘৰ বনাই আছে ব'লক ইয়াৰ বেক চাইডটো আপোনালোকক দেখাই লওঁ আৰু এনেকুৱা এনেকুৱা ঘৰ ঢেৰ বনাই থোৱা আছে বুকুৰ আছে আৰু পিকনিক খাই আছিলে ন তাতে মানুহে পিকনিক খাইছে এয়া হৈছে কন্দলি পুখুৰী আমি এতিয়া সেইটো পাৰলৈ যাওঁগৈ সেইফালে তাত গৈ ভিডিঅ' কৰি আছোঁ বুলি আৰু এইভাগ হ'ল বাপৰ থান ইয়াৰ কন্দলি পুখুৰী কিনাৰতে ইয়াতে আছে এইভাগ থান আৰু ইয়াৰ পৰিৱেশটো যে ইমান ধুনীয়া হয় সঁচাকৈ কোনোবাই যদি ইয়াত পিকনিক খাব আহিম বুলি ভাবে একদম ধুনীয়াকৈ আহিব পাৰে বহুত ধুনীয়া হয় একদম নিজৰ মতে এনজয় কৰি ল'ব পাৰিব টাইমটো আৰু আমি এতিয়া আগগলে যাওঁ অকণ ফটো চটো মাৰি লওঁ ফটো চটো মাৰি পিনি ইয়াৰ পৰিৱেশটো আপোনালোকক দেখাম ব'লক এতিয়া আমি এফালে যাওঁ কৃষ্ণ কৃষ্ণ ইমান ধুনীয়া হৈছে একদম শান্ত পৰিৱেশ পূৰা বহি মেলি থাকিবলৈ মজা হৈছে জেগাটোতে বহুত ধুনীয়া সঁচাকৈ একদম বহি বহুত মানুহ পিকনিক খাব আহে ইয়াতে এইবোৰ চাগে পিকনিক খোৱা এনেকুৱা হ'ব ইয়াতে পুৰা শিলিখা আছে ধেৰ আছে শিলিখা এটাই লওঁ এই শিলিখা শিলিখা বহুত দ ধেৰ ষ্টেপছ আছে দেই এইফালে পানীয়ে নুশুকায় বাহির ঘুরে হোয়ানা ঘুরে রে দিয়ানা প্রেরণা ইয়ারে খাবতির হোয়ানা প্রেম রোজুত বাখনা বাপর থান এভাগ বহুত ডাঙৰ হয় বহুত অ' এফালে বহুত ধুনীয়া ধুনীয়া প্লেচ আছে আমি এতিয়া এফালেদি গৈ আছোঁ আগলৈ কি আছে এক্সপ্ল'ৰ কৰি লওঁ জেগাটো ব'লক ইমান ধুনীয়া পৰিৱেশটো চাওক পুৰা একদম সেউজীয়া সেউজীয়া হৈছে গৰমৰ দিনত একদম পুৰা গছৰ তলত বহি কি বঢ়িয়া লাগিব ন আৰু যে আমি নাহৰাতি থানলৈ গৈছিলোঁ তাত যেনেকুৱাকৈ মানে বনাই মেলি খাব পৰাকৈ আছে ইয়াতো চাওক এইখিনি পুৰা জেগা আছে ইয়াতো বনাই মেলি খাব পাৰে আৰু চাংঘৰকেইটাতো একদম পুৰা বনাই মেলি লৈ তাত গৈ খাব পাৰে আৰু এতিয়া আমি ইফালে যে আপোনাৰ অকণমান আগত আপোনালোকক দেখুৱাইছিলোঁ আমি এতিয়া চাংঘৰকেইটাত ফটো মাৰিব আহিছোঁ চাংঘৰকেইটা বেলেগৰ মানুহবিলাক আহি থাকে খেতি কৰিবৰ কাৰণে হয়নে নিজে নিজে বনাই লয় নেকি নহয় নহয় মিচিং মানুহখিনি বনাই লৈছে আৰু এফালৰ পৰা এয়া এইটো গোটেই পুখুৰীটো বহুত ডাঙৰ হয় আৰু এইবোৰ তেতেলি গছ পুৰা আৰু আমি ইয়াতে ফটোটো কেইটামান মাৰি লওঁ তাৰপিছত আমি যাম দিয়া পা আৰু এফালৰ পৰা এয়া এইটো গোটেই পুখুৰীটো বহুত ডাঙৰ হয় আৰু এইবোৰ তেতেলি গছ পুৰা আৰু আমি ইয়াতে ফটোটো কেইটামান মাৰি লওঁ তাৰপিছত আমি যাম দিয়া পা এয়া মমি এতিয়া ওপৰত উঠিছে চাংঘৰৰ ওপৰত আজিলৈকে তাই বোলে এক্সপিৰিয়েঞ্চ নাই চাংঘৰৰ ওপৰত উঠা এয়া মমি বেগম এতিয়া এটা ফটো শ্বুট চলিছে এয়া মিছ পাহিবৰা ফটো ভিডিঅ' কৰিছে মমি এয়া কাশ্মীৰী মমিক দেখুৱা মমি অ'কে অ' ইয়াত একো নাইচোন ভিতৰত অ' এইটো জুই বনোৱা ঘৰটো এইকেইটা ইয়াত ফটো শ্বুট চলি আছে এইটা তলত ফটো আই ঐ চিমেলি হাৰি গ'ল হা বগৰী জোপা বগৰী খাম এতিয়া আৰু মোৰ পূৰা দুখ পাই গ'লগৈ মন্দিৰ দেখালোঁ চ' এতিয়া চানচেট হ'ব লৈছ অকণমান লাগিব সেইদিনে বগৰী খাই খাই দেখাই আছে মিঠা বুলি ইয়াতে পিকনিক খাব প্লেচটো বহুত ধুনীয়া হয় দেই এবাৰ পিকনিক খাব পিকনিক খামহি দেই ইয়াত কাজু খামহি দেই যোৱাৰ আগত আমি খাই যামহি এবাৰ চ' এতিয়া ইয়াৰ পৰা গৈ থাকোঁগৈ আৰু বাটত বগৰী খাই খাই গৈ থাকিম চলো ড্ৰাইভাৰ চলো চলো ড্ৰাইভাৰ চলো ড্ৰাইভাৰ আমি টিপুল হৈ গৈ আছোঁ তিনিজনী এই বহুত য'ত ত'তে পিকনিকে খাই থাকিব চব গোটেইবোৰ ইটা চিটা দি থোৱা আছে আৰু ঘৰবিলাকত যে বহুত বেছিকৈ পিকনিক খাই থাকে মানুহবিলাক আৰু পৰিৱেশটো ইমান ধুনীয়া পূৰা একদম ঠাণ্ডা ঠাণ্ডা পিকনিক খোৱা মজা হয় চ' এতিয়া আমি গৈ থাকোঁ বাটে বাটে বগৰী খাই খাই ইমান বগৰী গছ আছে নহয় হা কাজু সেইকণলৈ যাওঁগৈ বোকাকণৰ সিফালে গোটেই বোকাকণ দেই চ' গৈ থাকোঁ অলপ বগৰীখিনি দেখাই থাকিম বগৰী খাব লাগিছোঁ আমি ধুনীয়াকৈ পকি আছে
এটা খাই চাই লওঁ, ৰবা খাই চাই লওঁ কেনেকুৱা হয়। ইমান টেঙা অ' আজি দিনৰ দিনটো আমি বহুত বেছিকৈ ঘূৰিলোঁ আৰু এতিয়া ইয়াতে ভিডিঅ'টো সামৰণি মাৰোঁ। চ' গাইছ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব। বাই বাই বাই।